গুড মৰ্ণিং ফ্ৰেণ্ডছ, এয়া আজি ৰাতিপুৱাই গা পা ধুই ৰেডি হ'লোঁ যাবলৈ, আৰু এইফালে ছোৱালীজনীকো ৰেডি কৰি ল'লোঁ, আৰু ময়ো পিন্ধিছোঁ, এয়া চাওক, মেখেলা চাদৰ পিন্ধি ৰেডি হ'লোঁ। আজি মই যাম নামঘৰলৈ, আপোনালোককো লৈ যাম। নমস্কাৰ, প্ৰথমতে আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰ এবাৰ স্বাগতম জনালোঁ। এতিয়া 9:30 বাজিলে, ভাবিলোঁ আজি নামঘৰৰ পৰা এপাক আহোঁ, বৃহস্পতিবাৰ আজি, আৰু বহুত দিনেই হ'ল নামঘৰলৈ যোৱা হোৱা নাই, এগজি চাকি দি আহোঁ বুলি ভাবিলোঁ। আৰু লগতে ভাবিলোঁ যে আপোনালোককো নামঘৰৰ পৰিৱেশটো অকণমান দেখাওঁ। হাফলঙৰ নামঘৰ, যিসকল অসমীয়া মানুহ আছে তেওঁলোকে নামঘৰটো স্থাপন কৰি নিজৰ সুবিধাৰ নিয়ম নীতিখিনিতো বজাই ৰাখিব লাগিবই নহয় জানো, সেয়া কাৰণে নামঘৰটো স্থাপন কৰিছিলে। আৰু মই গৈছোঁ আগত দুবাৰ, মাজে সময়ে যাওঁ সুবিধা সময় পালে, আৰু ভাবিছোঁ আজি বৃহস্পতিবাৰ যাব মন গ'লে আৰু পৰিৱেশটো আপোনালোকক দেখাম, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব। আৰু এতিয়া আমি ৰাস্তাত গৈ আছোঁ, খোজেৰে গৈছোঁ, বেছি দূৰ নহয় যিহেতু, খোজকাঢ়ি গ'লে 10 মিনিট লাগে। এয়া ৰাস্তাটো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, এইটো মোৰ ল'ৰাটো আৰু ছোৱালীজনী, আমি তিনিওটাই খোজকাঢ়ি গৈছোঁ। বহুত দিনৰ মূৰত আজি আচলতে এনেকৈ ওলাই আহিছোঁ খোজেৰে, ভালো লাগিছে, কিমাননো আৰু ভিতৰতে সোমাই থাকিম। এয়া চাওক, এইটো ৰাস্তাইদি আমি গৈ আছোঁ। এতিয়া আমি গৈ গৈ পালোহি নামঘৰৰ গেট, এইখন দেখিছেনে, নামঘৰৰ গেটখন পালোহি। আৰু আগৰ ৰাস্তাটোৰ ফালেদি গৈ থাকিলে লেক পাম, পিছত আপোনালোকক কেতিয়াবা দেখাবলৈ চেষ্টা কৰিম বাৰু সেইফালে গ'লে কি কি আছে, ধুনীয়া ধুনীয়া ঠাই আছে তাত। নামঘৰটো স্থাপিত হৈছিলে 1983 চনত, আৰু এইখন নামঘৰৰ মূল গেট। আমি এতিয়া এফালেদি সোমাম, আৰু বতৰটো অকণমান বেয়া কৰিছিলে, সেয়ে ল'ৰাটোৱে হাততে এটা ছাতি লৈ আহিছে, আৰু এইফালে আমি সোমাইছোঁ, এইফালে গৈ আছোঁ। এয়া চাওক, আৰু এয়া সঁচাকৈ নামঘৰলৈ আহিলে মনটো খুবেই মুকলি লাগে, খুব ভাল লাগে মোৰ। আৰু এয়া নামঘৰটো বিভিন্ন অনুষ্ঠান পাতি থকা হয়, বৰ্তমান সময়ত যিহেতু লকডাউন চলি আছে সেয়ে একো অনুষ্ঠান পতা হোৱা নাই, পিছত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বাৰু। আৰু সেয়া তলতে থাকে নামঘৰীয়া ককা, তেখেতক লগ পাম। এয়া চাওক পৰিৱেশটো অকণমান দেখাইছোঁ আপোনালোকক, আৰু এয়া খুঁটাতে এনেকৈ ভগৱান কৃষ্ণৰ কিছুমান ফটো এনেকৈ লগাই থৈ দিছে। এয়া চাওক, ভাল লাগে। আৰু এতিয়া আমি এখন গেটেদিয়ে যাম, প্ৰথমতে চেণ্ডেল জোতা খুলি লৈছোঁ, আৰু এয়া এইফালেদি আমি এতিয়া সোমাম। এয়া চাওক, আৰু এতিয়া আমি ভিতৰলৈ গৈছোঁ, প্ৰথমতে চাকি বন্তি দি লওঁ, তাৰপাছত আপোনালোকক মই পৰিৱেশটো আৰু অকণমান দেখাম বাৰু। এয়া মূল চাকি গছ জ্বলি আছে, ময়ো গৈ ধূপ চাকি লগাই লওঁ আৰু সেৱা কৰি লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব তেতিয়াহ'লে। Thank you.
জীব করা পরিত্রাণ বলে মধ্যাহ্ন বেলা আহি পেলাই বৈকুণ্ঠ স্থানত মনৰ উদ্দেশ্যে দুগছী মানি ধন এয়া ধূপ চাকি লগাই হৈ গ'ল। এতিয়া ঘৰলৈ যাওঁগৈ। সঁচাকৈ চাকি গছ জ্বলোৱাৰ পিছত মনটো খুবেই মুকলি লাগে, নহয় জানো? আৰু এতিয়া আমি ৰাস্তাত উঠিলোঁ, এতিয়া ঘৰলৈ বুলি খোজকাঢ়ি আকৌ গৈ আছোঁ। চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া আহি পালোঁ নামঘৰৰ পৰা। ভাতটো খাই লওঁ, ভাবিলোঁ ভিডিঅ'টো আজি ইমানতে সামৰোঁ। যদি আপোনালোকৰ চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনৰ আপডেটসমূহ পোনপ্ৰথমে আপোনালোকৰ ওচৰলৈ যায়। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।